প্ৰাইমৰ অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ ওলাইছো ডাঙৰ খবৰ। আজি হৈছে 18 অক্টোবৰ। আজি অসমৰ লাখ লাখ দুখীয়াসকললৈ কেইখনমান চৰকাৰী আঁচনিলৈ দিবলৈ ওলাইছো ডাঙৰ খবৰ। তো যিসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, কিয়নো এইটো ভিডিঅ'ৰ মাজত ৰেচন কাৰ্ডৰ পৰা আৰম্ভ কৰি আত্মসহায়ক গোটৰ মহিলাসকলক 10,000 কৈ টকা প্ৰদানক লৈ কেইখনমান গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক প্ৰদান কৰিম। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ বিষয়ে বিস্তাৰিত জানি লওক। আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হ'ল ৰেচন কাৰ্ড থকাসকলৰ বাবে। তো ৰেচন কাৰ্ড থকাসকলৰ বাবে অসম চৰকাৰে প্ৰদান কৰিছে এনেকুৱা এখন আপডেট। তো যিসকল দুখীয়া মানুহৰ ৰেচন কাৰ্ড আছে, সেইসকল দুখীয়া মানুহে ৰেচন কাৰ্ডৰ জৰিয়তে লাভ কৰিব 5টাকৈ সুবিধা। তো কি সুবিধা লাভ কৰিব এতিয়া আপোনালোকক বিতংভাৱে জনাইছোঁ। তো ইয়াতে 1 নম্বৰত কোৱা হৈছে ফ্ৰী ৰেচন। তো যিসকল মানুহৰ ৰেচন কাৰ্ড আছে, সেইসকল মানুহে 5 কেজিকৈ ফ্ৰী চাউল প্ৰতিমাহতে লাভ কৰিব। তাৰপিছত 2 নম্বৰত কোৱা হৈছে ফ্ৰী মেডিকেল ট্ৰিটমেণ্ট। তো যিসকল মানুহৰ ৰেচন কাৰ্ড আছে, সেইসকল মানুহে নিজৰ ৰেচন কাৰ্ডৰ জৰিয়তে আয়ুষ্মান ভাৰত আঁচনিৰ অধীনত প্ৰতি বছৰতে 5 লাখ টকা পৰ্যন্ত ফ্ৰী চিকিৎসা লাভ কৰিব। তাৰপিছত 3 নম্বৰত কোৱা হৈছে ফ্ৰী লাইফ ইঞ্চুৰেঞ্চ। তো ৰেচন কাৰ্ড থকা প্ৰতিগৰাকী হিতাধিকাৰীক অসম চৰকাৰে প্ৰদান কৰিব ফ্ৰীতে লাইফ ইঞ্চুৰেঞ্চ। তো তাৰপিছত আৰু কি লিখা আছে বিতংভাৱে আপোনালোকক জনাইছোঁ। তাৰপিছত লিখা আছে ফাইনেন্সিয়েল এচিষ্টেণ্ট 1,250 বাই মান্থ আণ্ডাৰ অৰুণোদয়। তো যিসকল মানুহৰ ৰেচন কাৰ্ড আছে, ৰেচন কাৰ্ড থকা প্ৰতিগৰাকী ব্যক্তিসকলক প্ৰদান কৰিব 1,250 টকাকৈ প্ৰতিমাহত। তো 1,250 টকাকৈ অসম চৰকাৰে অৰুণোদয় আঁচনিৰ অধীনত প্ৰদান কৰিব। তো আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে, ৰেচন কাৰ্ডত থকা মুৰব্বীয়ে কিন্তু কৰিব পাৰিব অৰুণোদয় আঁচনিত আবেদন। তো অসম চৰকাৰে অৰুণোদয় 3.0 আঁচনিৰ আবেদন অতি শীঘ্ৰেই আৰম্ভ কৰিব। তাৰপিছত কোৱা হৈছে ছাবচিডি কুকিং গেছ। তো আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে, তেন্তে এই 4টা সুবিধাৰ উপৰিও ছাবচিডিতে লাভ কৰিব চৰকাৰী গেছ। তো এতিয়া আপোনালোকক দিবলৈ ওলাইছোঁ আজি দ্বিতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ। তো আজি দ্বিতীয়টো খবৰ হ'ল অসম চৰকাৰৰ এখন বিশেষ সিদ্ধান্তলৈ। তো ইয়াতে কোৱা হৈছে আমি সৰ্বস্তৰৰ সকলো নাগৰিকৰ বাবে সমানেই বৈধ পৰিকৰ। আমাৰ চাহ উদ্যোগ, বিশেষকৈ চাহৰ উৎপাদকসকলক আৰ্থিক সবলীকৰণ কৰিবলৈ অসম চাহ উদ্যোগৰ বিশেষ উদগনিমূলক আঁচনি ঘোষণা কৰিছে অসম চৰকাৰে। তাৰপিছত কোৱা হৈছে এই পদক্ষেপৰ জৰিয়তে চলিত বৰ্ষত 39,01,00,000 টকাৰ আৰ্থিক সাহাৰ্য প্ৰদান কৰিব অসম চৰকাৰে। তো অসম চৰকাৰে চাহ উৎপাদকসকলৰ বাবে ঘোষণা কৰিছে এখন নতুন আঁচনি। আঁচনিখনৰ নাম হ'ল অসম চাহ উদ্যোগৰ বিশেষ উদগনিমূলক আঁচনি। তো এইখন আঁচনিৰ জৰিয়তে কি সুবিধা লাভ কৰিব সেয়া আপোনালোকক বিতংভাৱে জনাইছোঁ। তো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। তাৰপিছত ইয়াতে লিখা আছে অসমৰ চাহ খণ্ডৰ বাবে উৎসাহমূলক পদক্ষেপ। 2024-25 বিত্তীয় বৰ্ষত 131খন চাহ বাগিচালৈ 39,01,00,000 টকাৰ বিত্তীয় অনুমোদন প্ৰদান কৰিছে অসম চৰকাৰে। তাৰপিছত কোৱা হৈছে আঁচনিখনৰ মুখ্য দিশসমূহ। তো আঁচনিখনৰ জৰিয়তে কি লাভ হ'ব সেয়া আপোনালোকক বিতংভাৱে জনাই দিছোঁ। তো লাভৰ ভিতৰত 1 নম্বৰত কোৱা হৈছে সুত ৰেহাই। কাৰ্যকৰী মূলধন ঋণৰ ওপৰত বাৰ্ষিক 3% 20 লাখ টকাত সীমাবদ্ধ। তাৰপিছত কোৱা হৈছে উৎপাদনকাৰী ৰাজসাহাৰ্য। উৎপাদনকাৰী ৰাজসাহাৰ্যৰ ভিতৰত কোৱা হৈছে গ্ৰীণ হোৱাইট উলং চিংফ পাৰ্ল বা য়েল্ল' চাহৰ বাবে বিশেষ চাহ নন চিটিচি আৰু অৰ্থডক্স চাহ উৎপাদন কৰা
উদ্যোগী গোটবোৰক বাৰ্ষিক উৎপাদনৰ প্ৰতি কিলো 10 টকাকৈ ৰাজসাহায্য প্ৰদান কৰিব অসম চৰকাৰে। তাৰ পিছত কৈছে কাৰখানা আৰু যন্ত্ৰপাতিৰ ৰাজসাহায্য অৰ্থডক্স আৰু বিশেষ চাহগতৰ বাবে 25% ৰাজসাহায্য প্ৰদান কৰিব অসম চৰকাৰে। ইয়াৰ পিছত একেবাৰে শেষত কোৱা হৈছে কৃষি আয়কৰ বন্ধ 2024-25 বিত্তীয় বৰ্ষলৈ সম্প্ৰসাৰিত। তেতিয়া আপোনালোকক দিবলৈ লৈছোঁ আজি তৃতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো আজি তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ হ'ল CMO আসামৰ ফালৰ পৰা প্ৰদান কৰা ৰেচন কাৰ্ড লৈ। তো ইয়াতে লিখা আছে নতুন ৰেচন কাৰ্ডৰ বাবে আবেদন দাখিল কৰাৰ অন্তিম তাৰিখ 31 অক্টোবৰ 2024 বৃদ্ধি কৰা হৈছে। যোগ্য আবেদনকাৰীসকলে নিৰ্ধাৰিত তাৰিখৰ ভিতৰত কৰিব পাৰিব আবেদন। তো যিসকল মানুহৰ ৰেচন কাৰ্ড নাই সেইসকল মানুহৰ বাবে আহি গ'ল ভাল খবৰ। তো অসম চৰকাৰে ইতিমধ্যে আৰম্ভ কৰিছে ৰেচন কাৰ্ডৰ আবেদন। তো যিসকল মানুহৰ ৰেচন কাৰ্ড নাই সেইসকল মানুহক অসম চৰকাৰে যোৱা 15 অক্টোবৰ তাৰিখৰ ভিতৰত কৰিব দিছিল নতুনকৈ ৰেচন কাৰ্ডৰ আবেদন। তো আপোনালোকে যদি এতিয়ালৈকে ৰেচন কাৰ্ডৰ আবেদন কৰা নাই তেন্তে আপোনাৰ বাবে আহি গ'ল সোণালী সুযোগ। তো অসম চৰকাৰে ৰেচন কাৰ্ড আবেদনৰ অন্তিম সময়সীমা বৃদ্ধি কৰিছে। তো কিমান তাৰিখলৈ বৃদ্ধি কৰিছে এতিয়া আপোনালোকক জনাই আছোঁ। তাৰপিছত লিখা আছে বিশেষ ঘোষণা, ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ কাৰ্ডৰ নতুন আবেদনকাৰীৰ বাবে নতুন ৰেচন কাৰ্ডৰ বাবে আবেদন দাখিলৰ অন্তিম সময়সীমা সম্প্ৰসাৰণ 31 অক্টোবৰ 2024। তো যিসকল মানুহে এতিয়ালৈকে ৰেচন কাৰ্ডৰ আবেদন কৰা নাই সেইসকল মানুহে অহা 21 অক্টোবৰ তাৰিখৰ ভিতৰত কৰিব লাগিব ৰেচন কাৰ্ডৰ আবেদন। তো অসম চৰকাৰে ৰেচন কাৰ্ডৰ আবেদনৰ অন্তিম সময়সীমা 21 অক্টোবৰ 2024 তাৰিখলৈ বৃদ্ধি কৰিছে। তো আপোনালোকে যদি নতুনকৈ ৰেচন কাৰ্ডৰ আবেদন কৰিব বিচাৰে তেন্তে আপোনাৰ নিয়াৰে যিখন ৰেচন দোকানী আছে সেই ৰেচন দোকানীৰ লগত যোগাযোগ কৰিব পাৰে। তো আপোনাৰ নিয়াৰেজ ৰেচন কাৰ্ডৰ দোকানীৰ লগত যোগাযোগ কৰি আপোনালোকে কৰিব পাৰিব ৰেচন কাৰ্ডত আবেদন। তো এতিয়া আপোনালোকক দিবলৈ ওলাইছোঁ আজি চতুৰ্থটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। তো আজি চতুৰ্থটো গুৰুত্বপূৰ্ণ খবৰ হ'ল আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে। তো যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে 10,000 টকা পোৱাৰ বাবে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ ফৰ্ম ফিল আপ কৰি ইতিমধ্যে জমা দিছে সেইসকল আত্মসহায়ক গোটৰ বেংক একাউণ্টত অসম চৰকাৰে অতি শীঘ্ৰেই প্ৰদান কৰিব 10,000 টকা। তো আপোনালোকে যদি 10,000 টকা পোৱাৰ বাবে ফৰ্ম ফিল আপ কৰি জমা দিছে তেন্তে অতি সোনকালে বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক কৰি লওক। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। তো ধন্যবাদ।